মজা এনেকে সদায় কৰি বিচনা আহি আহি মানে ভিৰ লাগি আছে মানে বাকী ফুচকা অলপ পাছত মানুহে নাই আছত চব মানুহ কিমান আমাৰ হেল্ল' এভৰিওৱান আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মানে কি হ'ল আজি মানে মুনি পৰীক্ষাটো আজি শেষ হ'ল আৰু সেইকাৰণে ভাবিছোঁ মুনি আজি ঘৰতে সোমাই আছে কেইবাদিনো ওলাই যাবলৈ পৰা নাই সেইকাৰণে আজি ভাবিছোঁ অকণমান তাইক টাউনৰ পৰাই ঘূৰাই আনোগৈ আৰু ক'ত যাম সকলো আপোনালোকক দেখাই আছোঁ চাই থাকিব ভিডিঅ'ত মুনি এতিয়া বহি ল'লে বাই ভনী দুইজনী ধুনীয়াকৈ বহি ল'লে মুনি ক'ত যাবা এটা ফুচকা খাব যাম এটা পাৰ্কলৈ যাম মানে পৰীক্ষাটো শেষ হ'লে শেষ হ'বলৈহে মানে দেৰি লাগে কিন্তু যাবলৈ দেৰি নালাগে দুদিন এনেও গৈয়ে থাকে য'ত ত'ত আপোনালোকে দেখিয়ে থাকে এতিয়া দুদিন তিনিদিন মানে কিয় নাযাওঁতেই এতিয়া প্ৰথমে ফুচকা খাব তাৰপৰা পাৰ্কলৈ যাব কেনেকুৱা বস্তু আহিলে শিৱদৌলটোৱে দেখোঁ মনটোকে কিবা এটা ভাল লাগে ন বাৰু যি কি নহওক এতিয়া মুঠতে ফুচকাটোকে ডাইৰেক্ট তেতিয়াহ'লে খাই লওঁগৈ নে মুনি হ'ব ঠিক আছে কাছত খাবা ৰাজু ফুচকা খাবা মানে আমাৰ বিখ্যাত মানে আমাৰ শিৱসাগৰ বিখ্যাত মানে ফুচকা ওলা এটা আছে সেইটো ওচৰতে খাব বেলেগ ওচৰত নেখায় অঁ নাই কাৰণে ৰখি আছে তাৰমানে ঘৰলৈ গ'ল বিহাৰলৈ গ'ল ফুচকা খাবলৈ ৰখি আছে বেলেগৰ ওচৰত নেখায় তাৰ ওচৰতে খায় গৈ আছো ৰ পালোগৈ আৰু এতিয়া জানমণি চানা আনিবৰ কাৰণে ৰৈ আছে আৰু তাকে এতিয়া খাম গোটেইকেইটাই গাড়ীতে বহি আছোঁ ইমানে ভিৰ আছে চাওকচোন ফুচকাৱালাৰ ৰাতৰ ওচৰত তাৰমানে ৰৈ থাকিবলৈ জেগা নাই যাৰ নাম হ'ল ৰাজু কি কোৱা ৰাজুদা গোটেই কলেজৰ ছোৱালীবোৰে খায় এইবোৰ ছোৱালীবোৰ এতিয়া মুনিয়ে মানে কথাটো কি খাই আহিলে কেইটকা খালি আকৌ বোলে খাবলৈ মন গৈছে দহ টকাই খালি নি আজি জ্বলা বেছিকে দিলে এই বেছিকে খাবলৈ মন গ'লে মানে সেইটো হয় সেইকাৰণে মানে কি কৰিবি আৰু উপায় নাই এতিয়া কি খাবি চানা খাবি মই ফুচকাটো এনেকৈ খাওঁ মানে কেলৈ তাত গৈ খোৱাগৈ নাই তাত মানে ইমান যাম ছোৱালী মানে ইমান আছে লাজ লাগে নহয় ছোৱালীবোৰে চাই থাকে ন আৰু মুনিয়ে খাইছে নাই খাই আছে মায়ে খাইছা নেকি তুমি নাই খোৱা নেকি নাই খোৱা এইবোৰ কি হয় নাই খোৱা যদি নাই খোৱা যদি এইবোৰ কি হয় কি খাই আছা চামিয়াই খাইছা খা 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 পটাপট খাই দিওঁ পটাপট খাই দিওঁ জানমণি আনি আছে আৰু এতিয়া খাই লওঁ ফুচকা খালা খালোঁ খালোঁ কেইবাদিনৰ পৰা কৈ আছিলে আজি মুখটো পোৱালে নাই পলা নাই মানে কেইবাদিনৰ পৰা কৈ আছে মানে কি হ'ল খাবলৈ আহিব পৰা নাই কাৰণ মুনিৰ পৰীক্ষা মানে মাকৰ পৰীক্ষা মাকৰ পৰীক্ষা মানে মুনিৰ পৰীক্ষা তেনেকুৱা হৈছে এতিয়া মাক পূৰা লাগি থাকিবলগীয়া হৈছে পৰীক্ষা আজি পৰীক্ষা শেষ কোনে পায় সেইকাৰণে মাকো ফুচকা জীয়েকো ফুচকা আৰু এতিয়া গৈ আছো এতিয়া ক'ত যাবা চেণ্ডুল ছিঙিলে নেকি বলা ভাল লাগিছে চেণ্ডুল চামিয়া কি ল'ব ফুচকা চুচকা খালো আৰু মানে কি হ'ল টাউনলৈ আহিলে মানে বজাৰ মানে নুগুচে সেইকাৰণে যি টি বজাৰ চজাৰ কৰা হ'ল সৰু সুৰা মুনি চামিয়া মানে চেণ্ডেল টেণ্ডেল লোৱা হ'ল আৰু মানে কি হ'ল সোণাৰী দোকানতো সোমাবলগীয়া হ'ল মানে কি স্বামীয়ে মানে মাকৰ বাকৰ এই চেইনডাল মানে ছিঙি দিলে আকৌ সেইডাল জইন কৰিবলগীয়া হ'ল আৰু সেইবিলাক কৰি কৰিয়ে তাৰমানে খোৱা টাইমে হৈ গ'ল আৰু এতিয়া খাংগৈ তাকে মুনিয়ে মানে বৰ মানে খাং খাং কৰি থাকে ৰুমালী ৰুটি সেইকাৰণে বোলে ৰুমালী ৰুটি খাবলৈ যায় তাই সেইকাৰণে লগতে আমিও আৰু দুপৰীয়া সাঁজটো খাই দিওঁগৈ আৰু ৰুমালী ৰুটিকে খাই দিব লাগিব এইটো বস্তু ক'ত গ'ল কানি আছিলে অথনি এয়া কানি আছিলে আৰু এতিয়া কণা মেলা নাই আৰু এতিয়া মানে তাৰ পৰীক্ষাটো যেতিয়া শেষ হ'ল ভাল ৰিজাল্ট কৰিম বুলি কৈছে সেইকাৰণে বোলে পাৰ্টিটো মাকে খুৱাই দিছে বোলে ৰুমালী ৰুটি খাই দিবি সেইকাৰণে যাওঁ ৰুমালী ৰুটিটো খাই লওঁগৈ ধুনীয়াকৈ এয়া এয়া লুকাইছে অলপ আগত মানে কান্দি আছিলে বোলে মানে নকওঁ আৰু অঁ নাই কণা নি অঁ নাই কণা অঁ নাই কণা অঁ নাই কণা দেই নাই কণা অঁ হাঁহি আছে অঁ হাঁহি আছে অঁ হাঁহি আছে অঁ এতিয়া খাই লওঁগৈ তেতিয়াহ'লে ন কি কৰিছা মুনি অৰ্ডাৰ দিলা নেকি হা ব'লা খাই লওঁগৈ তেতিয়াহ'লে অঁ চামিয়া যাওঁ আ হা এই এটা কামুৰিবা কি দিলা চিকেন বাটাৰ মচলা ৰুমালি এতিয়া ল'লি খাওঁ খাওঁ কৰি আছে
খা খা লাগি আছে নেকি জিভা পানী পৰি আছে নেকি খুলি খাই দিও আমি জিভা পানী পৰি আছে গাও নি ললিপপ তো খাই লও আগত বা কোয়া ললিপপ দে রে খাবলে বা টেস্টি আছে রে বহুত টেস্টি আছে ললিপপ বহুত টেস্টি আছে আমি এটা এটা খাইছো আতৰ খাইছো দুটা আমাৰ খাইছো দুটা নাই খাই এটা খাইছো এটা খালো চিকেন কাৰী আৰু এতিয়া ৰুমালি ৰুটি ধুনীয়াকৈ খাই লওঁ খাইছা ধুনীয়াকে খালো আৰু খাই মেলি এতিয়া পেটটো ভৰিলে তোমাৰ ভৰিলা নাই ভৰিলে খালো আৰু এতিয়া মানে কি হ'ল মুনিয়া মানে নেমানে বোলে পাৰ্কলৈ যাব লাগে ল'ৰা ছোৱালী সঁচাকৈ গাড়ীখন ঘূৰাই দিওঁ দেই দেখিছে দেখিছে এতিয়া আকৌ পাৰ্কলৈ যায় ইমান ধুনীয়াকৈ গোটেইখন ঘূৰিলে মেলিলে খালে এতিয়া ঘৰলৈ যাব লাগে এতিয়া পাৰ্কলৈ যায় এতিয়া আকৌ তাক আকৌ পাৰ্কলৈ লৈ যাবলগীয়া হৈছে যা আই এফালে এফালে যা নাম নাম হৈ কি হৈছে বেকা হৈ গৈছে নাম নাম নামি দে এয়া চা ল'ৰা ছোৱালী খেলাব আনি তহে খেলিছ চা এয়া ল'ৰা ছোৱালী খেলাবলৈ চাই আমাৰ বুঢ়ী ভুটুজনী বেছি এইজনী আহা এইফালে আহা পটাপট আহা পটাপট আহা একো নহয় পটাপট নামিয়া নামিয়া পৰিবা নামিয়া নামিয়া বা এখন বৰ আনকমন পাৰ্ক হয় এখন মানে ইয়াত জিমো কৰিব পাৰে এতিয়া তুমি জিম কৰিব নোযোৱা বলা বলা জিম কৰোঁগে বলা অঁ হৈছে অঁ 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 মজা অঁ অঁ হৈছে অঁ আৰু যোৱা আৰু ওপৰত খেলিব লাগিব আৰু খেলিব অঁ আৰু খেলা অঁ মজা এনেকৈ সদায় কৰিবিচোন আহি আহি মাল কমি যাব ঠিক অঁ কি কাৰবাৰ আহিব অঁ মজা অঁ কি হৈছে অঁ হৈছে সেই ওপৰত বহি দিব লাগিব অ' তোৰ স্বামীৰা পৰিবি ঐ অঁ এইফালে দেখোন খেলটো চা চেছ স্বামীৰা এইখনত যাই কিনাৰখনত যাওঁ যা গোটেই পাৰ্কখন তহঁতে কেইজনীয়ে লৈ ল'লি মানে হৈ গ'ল